নমস্কাৰ ইউনিক সায়েন্স টিউটৰিয়েললৈ তোমালোকক সকলোকে স্বাগতম জনাইছো মই পাllav kalita আজি তোমালোকৰ লগত হাই সেকেন্ডাৰী সেকেন্ড ইয়াৰ কেমিষ্ট্ৰি ফাৰ্স্ট চেপ্টাৰটোৰ বিষয়ে আলোচনা কৰিম ঠিক আছে সো ফাৰ্স্ট চেপ্টাৰটো হৈছে তোমালোকৰ সলিড ষ্টেট ইয়াত 4 to 5 মাৰ্কস মান হাই সেকেন্ডাৰী এক্সামত তোমালোকৰ আহি থকা দেখা যায় সো ইয়াত ফাৰ্স্ট আমি মেটাৰৰ বিষয়ে আমি পঢ়ি আহিলো আমি গম পালো মেটাৰ তিনটা ষ্টেটত আমি ক্লাসিফাই কৰা আছে ওয়ান ইজ সলিড আনাদাৰ ইজ লিকুইড আনাদাৰ ইজ গ্যাস ঠিক আছে এতিয়া আমি সলিড ষ্টেটত দেখি আহিছো এই কনস্টিটুয়েন্ট পাৰ্টিকলছ বিলাক কি আছে তোমাৰ ক্লোজলি পেক হৈ থাকে ক্লোজলি পেক হোৱাৰ কাৰণে হেতৰ মাজত ফ্ৰী স্পেচ নেগলিজিবল থাকে আৰু হেতৰ মাজত ফোৰ্স অফ ইন্টাৰ পাৰ্টিকুলাৰ ফোৰ্স অফ এট্ৰাকশন তোমাৰ কি থাকে ষ্ট্ৰং থাকে আৰু এই কাৰণে হেতৰ কি থাকে এটা ডেফিনিট সেফ এন্ড ডেফিনিট কি আছে ভলিউম আছে ঠিক আছে সো লিকুইডৰ আৰু গ্যাসৰ ক্ষেত্ৰত আমি জানিম ইয়াত কি আছে লিকুইডৰ তোমাৰ ডেফিনিট ভলিউম আছে ডেফিনিট সেফ নাথাকে আৰু গ্যাসৰ ক্ষেত্ৰত কি হয় নাইদাৰ সেফ নট ভলিউম সো গ্যাস মলিকুল বিলাকৰ মাজত কি ফোৰ্স অফ যেটো ইন্টাৰ পাৰ্টিকুলাৰ ফোৰ্স অফ এট্ৰাকশন তো ভেৰি লেস থাকে আৰু এই কাৰণে মুভমেন্ট এই গ্যাস মলিকুল বিলাক এভৰি কৰ্নাৰ অফ দা কন্টেইনাৰ কি হৈ থাকে হেতি মুভ কৰি থাকিব পাৰে ঠিক আছে সো আমি এখিনি লিকুইড আৰু তোমাৰ গ্যাসৰ 11ত আমি পঢ়ি আহিলো ইয়াত আমি কি পঢ়িম অনলি সলিড ষ্টেটৰ বিষয়ে ইয়াত আমি কি কৰিম আলোচনা কৰিম ঠিক আছে সো এতিয়া সলিডত আৰু যদি চাও আমি এটা যেহেতু কনস্টিটুয়েন্ট পাৰ্টিকলছ বিলাক ফিক্স পজিশনত থাকে গতিকে এই পাৰ্টিকল বিলাক যেতিয়া ফিক্স পজিশনতে তোমাৰ কি হ'ব পাৰে ভাইব্ৰেচন হয় ঠিক আছে ফিক্স পজিশনত ভাইব্ৰেচন হয় হেতি হেতু কথা সদায় মনত ৰাখিবা নেক্সট আহি গৈছে তোমালোকৰ ওকে নেক্সট তোমালোকৰ যদি চাও আমি এতৰ আমি যদি এটা সাপোজ সলিড এটা লৈছো ইয়াক যদি আমি ওপৰৰ পৰা যদি কি কওঁ এটা এক্সটাৰ্নাল যদি প্ৰেসাৰ দিও এটা এক্সটাৰ্নাল যদি ফোৰ্স দিও ইয়াৰ ওপৰত তেতিয়া কি হ'ব সলিডটো কিবা চেঞ্জ হৈ যায় এতৰ কিবা সেফ তো কিবা চেঞ্জ হৈ যায় একো চেঞ্জ হোৱা নাই that means they are almost incompressible and rigid ঠিক আছে the solid have high density than that of gas and liquid okay the diffusion of particles of solid are less as compared to that of liquid and gas already আমি পঢ়িছো diffusion কেলে কম এট ফোর্স অফ অ্যাট্রাকশন তো বেছি হয় ইন্টারনাল ফোর্স অফ অ্যাট্রাকশন সলিড আর লিকুইড গ্যাসত কে বেছি এখানে এটা মলিকুল বিলাকৰ diffusion তো কি হৈ থাকে less থাকে as compared to liquid and gas ঠিক আছে সো এটা আমি ফার্স্ট আহি যাও ক্লাসিফিকেশন অফ সলিড ঠিক আছে on the basis of arrangement of constituent particles on the basis of order of arrangement of constituent particles in solid can be classified as crystalline solid and amorphous solid ঠিক আছে সো আমি কি দেখিছো ইন crystalline solidত আমি কি দেখিছো সোয়া আমি যেখিনি আমি ব্লু কালাৰ দিয়া আছে সাপোজ দিস ইজ আমি constituent particles বুলি দেখিছো আৰু ইয়াত constituent particles বিলাক তোমাৰ কি হৈ আছে ৰেগুলাৰলি অৰ্ডাৰ ফেশনত কি হৈ আছে তোমাৰ এৰেঞ্জমেন্ট হৈ আছে আৰু এটি কি আছে ৰিপিট পিৰিয়ডিকেলি over the entire solid কি আছে এটি ৰিপিট হৈ আছে পিৰিয়ডিকেলি ঠিক আছে আৰু এটা পিৰিয়ডিকেলি যেটো এটো ৰিপিট হৈ আছে entire crystalত হেকানে হেটো কি আছে they have long range order ঠিক আছে আৰু এটি কি হৈছে এটা অৰ্ডাৰ ফেশনত কি হৈ যায় তোমাৰ এৰেঞ্জমেন্ট হৈ আছে হেকানে হেটো কি আছে এটা ডেফিনিট কি আছে এটা ডেফিনিট কি আছে এটা ডেফিনিট কি আছে এটা ডেফিনিট সেফ আছে ঠিক আছে আৰু ইয়াৰ কিছুমান প্ৰপাৰ্টিজ দেখুৱাই এনাইসোটপি প্ৰপাৰ্টিজ দেখুৱাই আছে সো এনাইসোটপি প্ৰপাৰ্টিজ কি হয় আমি তোমালোকক দেখুৱাইছো এই ব্ল্যাক কালাৰ আমি তোমাক দেখুৱাইছো আমি দেখুৱাইছো কি আমি ইয়াত ডিফাৰেন্ট ডাইৰেকশনত কি হৈছে আমি এটা ফিজিক্যাল প্ৰপাৰ্টিজ কি কৈছো সাপোজ ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি আমি মেজাৰ কৰিছো ৰিফ্লেক্টিভ ইনটেক্স আমি কি কৈছো মেজাৰ কৰিছো তেতিয়া তাহাতৰ ভ্যালু বিলাক কি পালো আমি ডিফাৰেন্ট ডাইৰেকশনত ভ্যালু বিলাক কি আহিছে বিলাক ডিফাৰেন্ট আহিছে এটা ডিফাৰেন্ট ডাইৰেকশনত ভ্যালু বিলাক ডিফাৰেন্ট আহিছে হেই প্ৰপাৰ্টিজ টুকে কি বুলি কোৱা আছে এনাইসোট্ৰপিক প্ৰপাৰ্টি বুলি কোৱা হৈছে আৰু যিবিলাক সাবষ্টেন্স এনাইসোট্ৰপিক প্ৰপাৰ্টি দেখুৱায় তাক কি বুলি কোৱা আছে এনাইসোট্ৰপিক বুলি কোৱা আছে সো তাৰ পৰা আমি এই কনসেপ্টটো আমি গম পালো ক্ৰিষ্টেলাইন সলিড আৰ এনাইসোট্ৰপিক সাবষ্টেন্সেস ঠিক আছে নেক্সট আহি গৈছে এমৰফাছ সলিড ইন কেস অফ এমৰফাছ সলিডত তোমাৰ কি আহিছে এই কনস্টিটুয়েন্ট পাৰ্টিকলছ বিলাকৰ আমি দেখিছো ৰেগুলাৰ প্যাটাৰ্ণত
এৰেঞ্জমেন্ট হৈ থকা নাই যেটো এটা ৰেগুলাৰ প্যাটাৰ্নত এৰেঞ্জমেন্ট হৈ থকা নাই গতিকে এটো কি নাই ডেফিনিট শেপ টু কি থাকে এটা ডেফিনিট শেপ কি হয় না থাকে এটা কোনো ডেফিনিট শেপ না থাকে কিন্তু কেতিয়াবা কি দেখা যায় এই এমৰফাছ সলিডটো কি হয় খুব শৰ্ট ডিসটেন্সত ধৰিলো আংষ্ট্ৰং ডিসটেন্সত কি থাকে এতৰ ৰেগুলাৰলি এটা অৰ্ডাৰ থাকে ঠিক আছে হেকানে এতক কি বুলি কব পাই দেয়াৰ হ্যাভ short range short range order তো ইয়াত সো আমি ইয়াত কি আছে বুলি কব পাই short range order আছে বুলি কব পাও ঠিক আছে ঠিক আছে ইয়াক ই আইসোট্ৰপিক প্ৰপাৰ্টি দেখুৱায় আৰু যেটো আইসোট্ৰপিক প্ৰপাৰ্টি দেখুৱায় গতিকে এমৰফাছ সলিডক কি বুলি কোৱা আছে আইসোট্ৰপিক সাবস্টেন্স বুলি কোৱা হৈছে ঠিক আছে সো আইসোট্ৰপিক কাক কয় এতিয়া আমি চালু এমৰফাছ সলিডৰ কনস্টিটুয়েন্ট পাৰ্টিকলস কি আছে randomly or disorderly arranged হৈ আছে হে কাৰণে কি হৈছে আমি কি চালু এটা ডিফাৰেন্ট ডাইৰেকশনত কি আছে ফিজিক্যাল প্ৰপাৰ্টিজ আমি মেজাৰ কৰিলো কিন্তু ইয়াৰ ভ্যালুটো সদায় কি আহিব সেম আহিব এই যে ভ্যালুটো সেম আহিছে ফিজিক্যাল প্ৰপাৰ্টিজৰ এই তাকে কি বুলি ইন ডিফাৰেন্ট ডাইৰেকশনত তাকে কি বুলি কোৱা হৈছে হে প্ৰপাৰ্টিটোকে আইসোট্ৰপি বুলি কোৱা হৈছে আৰু যিবিলাক সাবস্টেন্স আইসোট্ৰপিক প্ৰপাৰ্টিটোকে তাক কি বুলি কোৱা হৈছে আইসোট্ৰপিক সাবস্টেন্স বুলি কোৱা হৈছে সো দেয়াৰফৰ এমৰফাছ সলিডস আৰ আইসোট্ৰপিক সাবস্টেন্সেস ঠিক আছে এতিয়া এটা কোৱেশ্চন আহিব পাৰে সো এদি কি কাৰণে এনাইসোট্ৰপিক প্ৰপাৰ্টি দেখুৱাইছে ক্ৰিস্টালাইন সলিডে আৰু ক্ৰিস্টালাইন সলিডে কি কাৰণে এনাইসোট্ৰপিক প্ৰপাৰ্টিজ দেখুৱাইছে আৰু এমৰফাছ সলিডে কি কাৰণে আইসোট্ৰপিক প্ৰপাৰ্টিজ দেখুৱাইছে সো এতিয়া আমি কব পাৰিম ইন কেস অফ ক্ৰিস্টালাইন সলিডত আমি এক্সামিন কৰিল এক্সৰে ষ্টাডি কৰি চালো যে ডিফাৰেন্ট ডাইৰেকশনত কি হয় কনস্টিটুয়েন্ট পাৰ্টিকলস বিলাকৰ এৰেঞ্জমেন্টটো কি আছে ডিফাৰেন্ট হৈ আছে আৰু সেই কাৰণে ডিফাৰেন্ট হৈ থকা কাৰণে কি আছে আমি ডিফাৰেন্ট ডাইৰেকশনত এটা ভ্যালু বিলাক ফিজিক্যাল প্ৰপাৰ্টিজৰ ভ্যালু বিলাক কি পাইছো আমি ডিফাৰেন্ট পাইছো কিন্তু ইন কেস অফ আইসোট্ৰপিক সাবস্টেন্সত যদি আমি এক্সেস ষ্টাডি কৰি ষ্ট্ৰাকচাৰ আমি চাইছিলো তেতিয়া আমি দেখা পাইছিলো যে এটা ডিফাৰেন্ট ডাইৰেকশনত তোমাৰ কি হৈছে যেটো কনস্টিটুয়েন্ট পাৰ্টিকলছৰ তোমাৰ কি হয় এৰেঞ্জমেন্ট হয় হেবিলাক সদায় কি থাকে আইডেন্টিক্যাল হয় আৰু আইডেন্টিক্যাল থকাৰ কাৰণে কি হয় এটা ডিফাৰেন্ট ডাইৰেকশনত ফিজিক্যাল প্ৰপাৰ্টিজ বিলাক কি থাকে সিমিলাৰ থাকে ঠিক আছে নেক্সট আহি গৈছে এটি ক্ৰিস্টালাইন সলিডস are called true solid but amorphous solids are called pseudo or supercooled liquid so it is called pseudo solid or super why it is called pseudo solid and supercooled liquid one marks eta question ahe to question to answer hoise amorphous solid shows fluidity properties like a liquid therefore amorphous solid is called pseudo solid or supercooled liquid so এটা যদি আমি एग्जांपल চাবলৈ যাও যদি আমি एग्जांपल চাবলৈ যাও amorphous solid एग्जांपल আছে গ্লাস প্লাষ্টিক রাবার আমি ডেইলি ইউজ কৰা एग्जांपल হয় ঠিক আছে সো ইয়াতক pseudo solid and supercooled liquid বুলি কোৱা হৈছে সো এটা যদি एग्जांपल চাও তোমালোকে চাব পৰা নিজে তোমালোকৰ ঘৰত যদি আছে পুৰণা গ্লাস বা বহুত পুৰণা ঘৰৰ যদি তোমালোকে গ্লাসখন চোৱা তোমাৰ তেতিয়া কি দেখিবা গ্লাসখনৰ তলফালে তোমাৰ কি থাকে অলপ দাঁত থাকে কাটকে ওপৰতকে গ্লাসখনৰ তলটো অলপ দাঁত হয় সো কি কাৰণে দাঁত হয় দ্যাট মিন্স কি আছে গ্লাসৰ কনস্টিটুয়েন্ট পাৰ্টিকলস লা কি হৈছে ফ্লুইডিটি প্ৰপাৰ্টিজ দেখুৱাইছে ঠিক আছে সো এই কাৰণে কি হৈছে গ্লাসৰ তলটো কি হয় অলপ দাঁত থাকে পুৰণা গ্লাস বিলাকৰ আৰু ওপৰটো অলপ কি থাকে পাতলা থাকে সো ইট ইজ সো দেয়াৰফৰ গ্লাস ইজ আ এমৰফাছ সলিড ওকে আমি এটো সিওডো সলিড এন্ড সুপাৰকোল্ড লিকুইডৰ বিষয়ে পঢ়িলো নেক্সট আমাৰ ক্ৰিস্টালাইন সলিডৰ কিছুমান एग्जांपल আছে সাপোজ কপাৰ সিলভাৰ আইৰন সালফাৰ আয়োডিন সোডিয়াম ক্লোৰাইড এটসেট্ৰা দিস ইজ দা एग्जांपल्स অফ ক্ৰিস্টালাইন সলিড ঠিক আছে আমি characteristic of solids চাও they have definite shape and volume already বুজি পাইছা intermolecular distances of car constituent particles বিলাকৰ intermolecular force are strong car constituent particles বিলাকৰ the constituent particles হ'ব পাৰে atoms হ'ব পাৰে molecules হ'ব পাৰে আৰু কি হ'ব পাৰে ions হ'ব পাৰে have fixed position and can only oscillate about their mean positions they are almost incompressible and rigid solid have high density than that of gas and liquid the diffusion of particles of solids are less as compared to that of the liquid ঠিক আছে next a classification of solid on the basis of nature of order present in the arrangement of the constituent particles solid can be classified as crystalline solid and amorphous solid
ঠিক আছে সো ক্ৰিষ্টেলাইন সলিডৰ কাক কৈছে ডেফিনেশ্যন the substances whose constituent particles are arranged in a definite geometric pattern in three-dimensional space are called crystalline solid three-dimensional space বুলি কৈছো মানে কি আমি সকলো বস্তুৱে আমাৰ নাছৰকে three-dimensional থাকে কাৰণ আমি three-dimensional কথা ইয়াত কৈছো আৰু আমি আজিবু পিছত স্ট্ৰাকচাৰ আমি three-dimensional ইয়াত আমি ডিসকাস কৰিম এক্সাম্পল হৈছে কপাৰ সিলভাৰ আইৰন সালফাৰ সোডিয়াম ক্লোৰাইড পটাছিয়াম নাইট্ৰেট quartz etc so crystalline solids are also known as true solids next is amorphous solid the substances whose constituent particles are not arranged any regular arrangement are called amorphous solid example glass rubber starch plastic protein etc so amorphous solids have a tendency to flow like a liquid therefore also called pseudo solid or supercooled liquid one of the common example is glass this is very important this is very important eto tomaloke exam ahibo pare 1 marks question very important ঠিক আছে তো ডিফারেন্স বিটুইন ক্রিস্টালাইন এন্ড amorphous solid আমি এখিনি গুটেখিনি পঢ়িছো জাস্ট আমি এটা রিভাইজ কৰিছো কি আমি যিখিনি আমি প্ৰত্যেকটো ক্লাছতে আমি ৰিভাইজ কৰিম পঢ়িখিনি ক্লাছ পঢ়িলো সো প্ৰপাৰ্টি অৰ্ডাৰিং arrangement of particles so crystalline solid koise they have definite and regular arrangement of constituent particles so therefore exhibit long range order ঠিক আছে so amorphous solid koise don't have regular arrangement of constituent particles so therefore they may have short range order ami bo sob pohi aisu safe have definite characteristic shape car crystalline solid have definite characteristic shape but amorphous solid have irregular shape so I mean nature so crystalline solids is called true solid but amorphous solid is called supercooled liquid or pseudo solids so very important a properties to ako important tomaloke to monot rakhiba anisotropic so crystalline solids are anisotropic substances and have different value of physical properties in different direction so amorphous solids are isotropic and their physical properties are same in all direction already hoyto tumaloke eto buji paisa isotopic and anisotropic so mo akobar bujai diso isotopic and anisotropic so isotopic ot ki hoise yat ki hoise tumar ami different direction ot jodi ami physical properties jodi measure koro tetia ami ki pam etor different direction ot jikita ami value pam he value gita hoday ki hobo same hobo kintu anisotropic ot ki hoise ami different direction jodi physical property measure koro etor value bila ki thakibo hoday different thakibo ঠিক আছে eto is isotropic and anisotropics are concept next is a melting point crystalline solid have sharp melting point mane jitu eta temperature to ki hobo melt hobo ঠিক আছে আর জেনারেলি যেবো সলিড পোৱা হয় সলিড বিলাকৰ তোমাৰ কি হয় মেল্টিং পয়েন্ট হৰাই রুম টেম্পারেচার আর এটমস্ফিয়ারিক প্রেসার কে হдай কি থাকে বেশি থাকে আর ইয়াত আছে amorphous solid আছে দে মেল্ট ওভার এ সার্টেন রেঞ্জ অফ টেম্পারেচার দ্যাট মিন্স যদি তোমালোকে নিজে চাব পৰা তোমালোকে প্লাস্টিক আমাৰ এক্সাম্পল আছে amorphous solid তাক যদি তোমালোকে মেল্ট কৰা প্ৰথমতে কি হ'ব সফট হ'ব তাৰ পিছত লাহে লাহে কি হ'ব মেল্ট হ'বলৈ যাব দ্যাট মিন্স কি আছে যে দ্যাট মেল্ট ওভার এ সার্টেন রেঞ্জ অফ টেম্পারেচার so cleavage undergo a clean cleavage when cut jetia ami crystalline substance jodi ekhon suka kotari jodi ami kati diu tetia ta ki pam ami jituta tukura pam kota tukura pam he tukura kita surface to hoday plain hobo aru eto ki ase eta clean cut hobo kina ami amorphous solid jodi ami ekhon suka kotari jodi katu tetia undergoes irregular cleavage when cut irregular cleavage means ami যদি ক ইরেগুলার ক্লেভেজ টু কেনেকুৱা হয় আমি কাটি দিছো কাটি দিলে তোমাৰ কি হ'ব আমি তোমালোকে চাব পাৰ প্লাষ্টিক টু কাটি দিবাচোন সারফেস টু কি দেখিবা তোমালোকৰ এটা ইরেগুলার ক্লেভেজ দেখিবা হেতু কথা ইয়াত কৈছে দ্যাট মিন্স সারফেস টু কি নহয় তোমাৰ প্লেন নহয় ঠিক আছে এটোৱে হৈছে তোমাৰ বা স্মুথ আৰু প্লেন নহয় সারফেস টু কাৰ amorphous solid after cutting ঠিক আছে enthalpy of fusion they have a definite and characteristic enthalpy of fusion value the enthalpy of fusion values are not definite ঠিক আছে so these are the difference between crystalline solid and amorphous solid ঠিক আছে আমি ক্লাস 2 আজি এখিনি বস্তু পঢ়িলো তো তোমালোকে অলপ হলো বুজি পাইছা বুলি ভাবিছো আৰু যদি বুজি পোৱা নাই আজি বুজি পোৱা নাই কমেন্ট কৰিবা আৰু আমি এনসার বিলাক তোমালোকক দি যাম আৰু তোমালোকে চেনেলটো
সাবস্ক্ৰাইব কৰিবা আৰু যাতে সকলোখিনি ষ্টুডেণ্টে আমাৰ ক্লাছখিনি পাই থাকে তাৰ বাবে তোমালোকে চেনেলটো শ্বেয়াৰ কৰিবা থ্যাংক ইউ